Hi everyone, Parishanta Blogger, Unnati Vidyalay apnalokok swagatam janaisu. Aha koru apnalok bhale ase. Aji jehetu Bishwakarma puja, to eya ratipa video tu aji start korisu. To bolok etia video tu arambho koru. Aji jehetu Bishwakarma puja, hebhabe ghoror kam khini kori uthi mur ga dhui ahilo. Amar pihu aji puja boli tupuni joa nai, tar ratipa uthise aji tupuni nai joa tai. গতিকে আজি কি কি দিনটোত কৰো কি কি পৰ্ব আছে গুটিখিনি দেখাও আপোনালোকক ভিডিওটো চাই থাকিব এতিয়া ব্লগ ভিডিওটো আৰম্ভ কৰো আমাৰ পিহুইতে দুষ্ট কৰি আছে হা গ কি কানি আছে তাই কেমেৰাত দেখালে সব কেনে পাব এয়া আমাৰ পিহু কানি দেখে তাই কেমেৰাত দেখালে বাস কেমেৰা দিব লাগে তাই The camera to the Balaka, I thought I'd go in. What did you do? মই ভিডিও বনালে কি হয় তাইক মানে ভিডিও বনাব দিব লাগে পাঁচটা কেনেকে ক্যামেরাটো দি থৈ দিলে তার কান্দুনো বন্ধ হাই হাল্লা একো নাই পাঁচটা এনেকে চাই দিব ক্যামেরাটো দেখি এটা কানি আছিল তাইক পাঁচ ক্যামেরাটো দিব লাগে এনেকে পাঁচটা নিজকে চাই দিব বাস দা কানে বন্ধ Oh, happy humor, solid brat and coat, who say, Time and Kiyo, Tara for Protisabuli, and a dollar solid backup brat and coat, Tani to read a Hi, I'm in the car room. I'm in the car room. I'm a guy from Dumitia. And then, what dad won it? Dad won it? Uh-huh. Good. Okay, so what am I getting, huh? Come on, okay. Last. এতিয়া আমি গাড়ী ধুম তাৰপিছত গাড়ীক পূজা কৰিম নে আমি এতিয়া গাড়ী ধুম গাড়ী পূজা কৰিম তাৰপিছত নমু দিম তাৰপিছত খিচাৰি বনাম তাৰপিছত আমি হা নৰু দেখা কহাই কহাই ফ্ৰেণ্ডচ এইটো কহাই কোন এইটো এইটো কোন দেয়া It's a good one. আমার দুখন গাড়ি ধোয়া হৈ গল কারখন ধোয়া হৈ গল বাইকখন ধোয়া হৈ গল এতিয়া দুখন গাড়ি পূজা কৰা হ'ব এতিয়া বাইকখনক আগে পূজা কৰিব তাৰপিছত কারখনক পূজা কৰিম এতিয়া আমাৰ গাড়িখন ধোয়া হৈ গল দুখন গাড়িয়ে ধোয়া হৈ গল এতিয়া গাড়িখন পূজা কৰিব আমাৰ পিহু খুলে মোৰ মাতখনিতে আকৌ উঠিলে এয়া তাক দেখাই আছো তাই মোৰ মাতটো শুনি আকৌ চকু মেলিলে তাৰমানে কি হ'ল পিহু খুচিলে মোৰ মাত শুনি তাই আকৌ সাৰ পালে তাই সাৰ পালে আৰু পটককে টোপোন নাযায় সেইবাবে মইতো মোৰ আহিলোঁ উৰুৱাটা উঠিলে তাই আকৌ খুৱাব লাগিব আমাৰ গাড়ী ধোৱা হৈ গ'ল এতিয়া গাড়ীখন পূজা কৰিব আছে তাৰপিছত দেখাই আছোঁ কি কৰি আছোঁ পূজা কৰিম এতিয়া গাড়ীখন পূজা কৰাৰ আগতে এওঁ গোটেইকেইটা ঘৰতে এনেকৈ ধূনা ঘূৰাই দিছে যিহেতু মই পিহুৰ লগত লাগি থাকিব লগা আছে সেইবাবে এৱে কৰিছে
এতিয়া গাড়ীকেইখনক পূজা কৰি কিনে ইয়াতে মালা দিম গাড়ীখনত, তাৰপিছত ফুট দিম। এয়া বাইকখনত আগে মালাডাল দি লওঁ, তাৰপিছত কাৰখনত দিম। বাইকখনত মালা দিয়া হৈ গ'ল, এতিয়া কাৰখনতো দিলোঁ। এতিয়া কেনেকুৱা লাগিছে কাৰখন? আজি কাৰখন ধুই পূৰা চাফা চাফা লাগিছে, এইখিনি বৰষুণত জিকি একদম লেতেৰা হৈ আছিল। এতিয়া দুখন গাড়ীতে ফুট দিয়া হ'ব, পূজা কৰা হৈ গ'ল, মালা দিয়া হৈ গ'ল, এতিয়া দুখন গাড়ীতে ফুটকেইটা দিব। এতিয়া মই কাপোৰ চাপোৰখিনি ৰেডি হৈ গ'লোঁ, এতিয়া খেৰাটো কৰি আহোঁ, এতিয়া বোলক খেৰা কৰি আহোঁ। এইটো আমাৰ মন্দিৰটো, ভঁৰাল ঘৰত আছে মন্দিৰটো, ইয়াতে একেলগে ভাষাৰীও আছে, তাৰপিছত মন্দিৰটো আছে, গতিকে এতিয়া খেৰাটো লৈ লওঁ। সেৱা কৰা হৈ গ'ল, পিহুকো গা পা ধুৱাই দিলোঁ, তাইও সেৱা কৰিলে, তাইকো সেৱা কৰাই দিলোঁ। এতিয়া নৱদখন ভাঙিম, ভাঙি পেলাই তাৰপিছত খিচাৰি বনাম। আজি এয়াই আৰু পৰ্ব। এতিয়া আমাৰ প্ৰসাদ হৈ গ'ল, এয়া কল নাৰিকল বুটমুখ। তো এতিয়া প্ৰসাদ খাওঁ, অলপ পিছত খিচাৰি বনাম, আৰু তাহত অকণ পিছত খিচাৰি বনাম, আৰু খাই থাকোঁ ভিডিঅ'টো, খিচাৰি ৰেচিপিটো একেলগে শ্বেয়াৰ কৰিম। এয়া খিচাৰি বনাবৰ কাৰণে মই নৰসিংহৰ পাত লৈছোঁ, পিঁয়াজ দুটা কাটি লৈছোঁ, আলু কেইটুকুৰামান লৈছোঁ, তাৰপিছত আদা নহৰু বটা আৰু জলকীয়া দুটা লৈছোঁ। এয়া মই খিচাৰিৰ কাৰণে দুবিধ চাউল ধুই কিনে থৈ দিছোঁ, জহা চাউল আৰু চোনা শক্তি চাউল। এয়া দালি ধুই কিনে থৈ দিছোঁ অকণমান টাইম। গৰম মছলাত মই লং, ডালচেনি আৰু ইলাচি লৈছোঁ, তাৰপিছত তেজপাত লৈছোঁ আৰু শুকান জলকীয়া। এতিয়া কুকাৰত অলপমান মিঠাতেল দিছোঁ, মিঠাতেলৰ লগত অকণমান ঘি দিছোঁ, মই অন্নপূৰ্ণ ঘিটো দিছোঁ, এয়া অকণমান ঘি দি দিছোঁ, ঘিটোৰ টেষ্টটো ধুনীয়া আহে খিচাৰিত। এতিয়া তেল আৰু ঘিখিনি গৰম হোৱাৰ লগে লগে মই গৰম মছলাখিনি দি দিছোঁ ইয়াতে, লগতে পিঁয়াজ, আদা নহৰু, জলকীয়া, নৰসিংহৰ পাত গোটেইখিনি দি দিছোঁ তেল আৰু ঘিত গৰম হোৱাৰ লগে লগে। এতিয়া ইয়াতে আলু আৰু মছলা দি দিছোঁ, গৰম মছলা, জিৰা, ধনিয়া গুড়ি আৰু নিমখ হালধি দি দিছোঁ ইয়াতে। এতিয়া চাউলখিনি আৰু দালিখিনিও দি দিলোঁ, দি কিনে অকণমান টাইম ভাজিব দিম, তাৰপিছত পানী দি দিম। এয়া গোটেইখিনি ধুনীয়াকৈ ভাজি হৈ গ'ল, এতিয়া ইয়াতে পানী দি দিম, আপোনালোকে জোখ অনুসৰি দিব পানী, যিখিনি চাউল আৰু দালি দিছে তাৰ তিনিগুণ পানী দি দিলে হৈ গ'ল। এতিয়া মই ইয়াতে পানী দি দিছোঁ, দি পেলাই ঢাকনি মাৰি তিনিটা হুইচেল যাব দিম, তিনিটা হুইচেল কৰে খিচাৰিখিনি হৈ যাব। এতিয়া পিহুৱে দেউতাকৰ লগত এনেকৈ খেলি আছে, তাইক উদং কৰি থৈছোঁ, মানে তাইক যিটো চোলা পিন্ধাই দিছিলোঁ তাই সেইটো চোলাত পেচাব কৰি দিলে, সেইবাবে তাইক চোলাটো খুলি দি দেউতাকে এনেকৈ তাইৰ লগত ফাল্টু কৰি আছে। এয়া দুটা হুইচেল গ'ল আৰু এটা যাব আছে, এটা গ'লে নুমাই থ'ম, সেইটো ৰখি আছোঁ এতিয়া ৰাতি। এতিয়া খিচাৰিখিনি হ'ল, এতিয়া এটা স্পেচিয়েল বস্তু দিব আছে লাষ্টত, সেইখিনি দিলে খিচাৰিখিনি হৈ যাব, মই দেখাই আছোঁ কি দিওঁ। খিচাৰিখিনি যেতিয়া হুইচেলটো শেষ হ'ব তেতিয়া এনেকৈ ঘিউত নহৰু কেইকোষামান আৰু নৰসিংহৰ পাত দি পেলাই এনেকৈ গৰম কৰি কিনে তৰকা লগাই দিব, চাব কি ধুনীয়া এটা গোন্ধ আহিব আৰু খাবলৈ বহুত টেষ্টি হ'ব। আপোনালোকে দি চাব কিমান ধুনীয়া লাগে খাই কিনে। এতিয়া আমাৰ খিচাৰিখিনি খাবৰ কাৰণে ৰেডি হৈ গ'ল। এয়া খিচাৰি লৈছোঁ, পিঁয়াজ, আদা, আচাৰ বেলেগ একো ভাজি লোৱা নাই, যিহেতু আমি ঘৰকেইটাই খাম, আমি ঘৰকেইটাই খাম কাৰণে একো ভাজি তৰকাৰী বনোৱা নহ'ল, গতিকে আচাৰ দি আজি খিচাৰিখিনি খাওঁ। খিচাৰিখিনি খাই বহুত টেষ্টি লাগিল, আপোনালোকেও এনেদৰে বনাই খাবচোন, বহুত টেষ্টি লাগে খাই। আৰু জনাব কেনেকুৱা হৈছে, খোলোঁ অলপমান, বিহুকো খুৱাইছিলোঁ, মই খোলোঁ, আৰু ভিডিঅ'টো বেছি দীঘলীয়া নকৰোঁ, ভিডিঅ'টো ভাল লাগিলে লাইক কৰিব, শ্বেয়াৰ কৰিব, কমেণ্টত জনাব কেনেকুৱা আছে, আৰু কোনোবা যদি নতুনকৈ আহিছে চেনেলটো তেতিয়াহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি দিব, আৰু
আজিলৈ ইমানে আৰু নেক্সট ভিডিঅ'ত লগ পাই আছোঁ।